আজি মই চকুৰ কেটেমান এক্সাৰচাইজ দেখাম আৰু এই এক্সাৰচাইজ কিটা হদাই কৰাৰ ফলত চকুৰ দৃষ্টিশক্তি বৃদ্ধি হ'ব চকুৰ দৃষ্টিশক্তি বাঢ়িব আৰু এই এক্সাৰচাইজ কিটা হদাই কৰাৰ ফলত যিসকলে চশমাৰ ব্যৱহাৰ কৰে চশমা পিন্ধে তেওঁলোকৰ চশমা নোহোৱাকৈও চলিব পৰা হ'ব মই নিজে আগতে চশমা ব্যৱহাৰ কৰিছিলোঁ আৰু চশমা নোহোৱাকৈ মই পঢ়িব নোৱাৰিছিলোঁ কিতাপবোৰ বা ফোনতো ফোনৰ আখৰবোৰ মই পঢ়িব নোৱাৰিছিলোঁ কিন্তু এই এক্সাৰচাইজকেইটা ৰেগুলাৰ কৰাৰ পিছত মই এতিয়া চশমা নোহোৱাকৈ পঢ়িব পাৰোঁ বা ফোনটো চাব পাৰোঁ ফোনত লিখা আখৰবোৰো মই চশমা নোহোৱাকৈ এতিয়া পঢ়িব পাৰোঁ গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকলৈ ৰিকুৱেষ্ট কৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পায় বা আপোনালোকৰ উপকৃত হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব আহক তেনেহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে একেবাৰে চিধা হৈ বহি ল'ব তাৰপিছত যদি আপোনালোকে চশমা পিন্ধি আছে তেনেহ'লে চশমাযোৰ খুলি ল'ব আৰম্ভ কৰিছোঁ প্ৰথম এক্সাৰচাইজটো আৰু প্ৰথম এক্সাৰচাইজটো হৈছে আপ এণ্ড ডাউন আপোনাৰ চকুৰ মণিটো একেবাৰে ওপৰলৈ লৈ যাব আৰু একেবাৰে তললৈ লৈ আহিব মুখখন কিন্তু এটা পজিশ্যনতে ৰাখিব মুখখন নুঘূৰাব বা মুখখন লৰচৰ নকৰিব আৰু এই এক্সাৰচাইজটো আপোনালোকে 10 বাৰ কৰিব 4, 5, 6, 7, 8, 9, and 10 এতিয়া 5 ছেকেণ্ডৰ কাৰণে চকুটো বন্ধ কৰি চকুটোক অলপমান ৰেষ্ট দিয়ক আৰু এটা দীঘলকৈ উশাহ লওক এতিয়া আমি কৰিম ৰাইট এণ্ড লেফ্ট মুভমেণ্ট চকুৰ মণিটো যিমান পাৰে ৰাইট ছাইডলৈ লৈ যাওক আৰু যিমান পাৰে লেফ্ট ছাইডলৈ লৈ যাওক মুখখন কিন্তু এটা পজিশ্যনতে থাকিব মুখখন লৰচৰ নকৰিব এনেকৈ আমি 10 বাৰ কৰিম 3, 4, 5, 6, 7, 8, 9, and 10 আৰু 5 ছেকেণ্ডৰ কাৰণে চকুটো বন্ধ কৰি চকুটোক ৰেষ্ট দিয়ক আৰু এটা দীঘল কৰি উশাহ লওক লাহেকৈ চকুটো খুলি দিয়ক আৰু এতিয়া চকুৰ মণিটো ৰাইট ছাইডে ওপৰ ফালে আৰু লেফ্ট ছাইডে তলৰ ফালে কৰি চাওক এইদৰে 10 বাৰ কৰিম 2, 3, 4, 5, 6, 7, 8, 9, and 10 এতিয়া আকৌ 5 ছেকেণ্ডৰ কাৰণে চকুটো বন্ধ কৰি চকুটোক ৰেষ্ট দিয়ক আৰু এটা দীঘল কৰি উশাহ লওক এতিয়া চকুটো ওপৰ ফালে লেফ্টত নিয়ক আৰু তলৰ ফালে ৰাইটত নিয়ক টপ লেফ্ট বটম ৰাইট এইদৰে 10 বাৰ কৰিম 1, 2, 3, 4, 5, 6, 7, 8, 9, and 10 এতিয়া 5 ছেকেণ্ডৰ কাৰণে চকুটো বন্ধ কৰি চকুটোক ৰেষ্ট দিয়ক আৰু এটা দীঘলীয়া কৰি উশাহ লওক
আৰু লাহে লাহে চকুটো খুলি দিয়ক। এতিয়া আমি কৰিম ক্লকৱাইজ ৰোটেশ্যন। প্ৰথমতে চকুৰ মণিটো ওপৰলৈ লৈ যাম আৰু তাৰপিছত লাহে লাহে ৰাইট ছাইডৰ পৰা লেফ্ট ছাইডলৈ চকুটো ঘূৰাই থাকিম। এইদৰে আমি 10 বাৰ কৰিম। 1, 2, 3, 4, 5, 6, 7, 8, 9, and 10। এতিয়া 5 ছেকেণ্ডৰ কাৰণে চকুটো বন্ধ কৰি চকুটোক ৰেষ্ট দিম আৰু এটা দীঘল কৰি উশাহ ল'ম। এইবাৰ আমি এণ্টি ক্লকৱাইজ 10 বাৰ কৰিম। চকুৰ মণিটো একেবাৰে ওপৰলৈ লৈ যাম আৰু এইদৰে গোল গোলকৈ 10 বাৰ আমি এইদৰে ঘূৰাম। 1, 2, 3, 4, 5, 6, 7, 8, 9, and 10। এতিয়া আকৌ 5 ছেকেণ্ডৰ কাৰণে চকুটো বন্ধ কৰি চকুটোত ৰেষ্ট ল'ম আৰু এটা দীঘলীয়াকৈ উশাহ ল'ম আৰু লাহে লাহে চকুটো খুলি দিম। এতিয়া আমি সকলোতকৈ দৰকাৰী এক্সাৰচাইজটো কৰিম আৰু এইটো হৈছে আই পুছ আপছ। বুঢ়া আঙুলিটো নাকৰ ওচৰলৈ লৈ আনক আৰু আপুনি নখৰ ওপৰখিনিলৈ চাই থাকক। লাহে লাহে ষ্ট্ৰেট কৰি চিধা কৰি হাতখন দূৰলৈকে লৈ যাওক আৰু এইখিনি সময়ত আপোনাৰ চকু নখৰ ওপৰতে ৰাখিব, বেলেগ ছাইডে নাচাব। আকৌ লাহে লাহে হাতখন নাকৰ ওচৰলৈ লৈ আহিব। এইদৰে 10 বাৰ কৰিব। 1, 2, 3, 4, 5, 6, 7, 8, 9, and 10। এতিয়া চকুটো 5 ছেকেণ্ডৰ কাৰণে বন্ধ কৰি ৰেষ্ট দিয়ক আৰু এটা দীঘল কৰি উশাহ লওক। লাহে লাহে চকুটো খুলি দিয়ক। এতিয়া দুখন হাত এইদৰে লাহে লাহে ঘঁহি ল'ব আৰু অলপমান গৰম হোৱাৰ পিছত চকু দুটাত এইদৰে অলপমান আৰাম দিব। বেছি হেঁচি নিদিব, এনেই ওপৰতে লগাই থ'ব। এতিয়া লাহে কৰি হাতখন নামাই আনক আৰু চকু দুটা জোৰে জোৰে খোলা বন্ধ কৰক 10 ছেকেণ্ডৰ কাৰণে। 1, 2, 3, 4, 5, 6, 7, 8, 9, and 10। এতিয়া চকুটো আকৌ 5 ছেকেণ্ডৰ কাৰণে বন্ধ কৰি ৰেষ্ট দিয়ক আৰু এটা দীঘল কৰি উশাহ লওক। এতিয়া আমি চকুটো জোৰে জোৰে টাইট কৰি বন্ধ কৰিম আৰু জোৰে টাইট কৰি খুলি দিম আৰু এনেকৈ আমি 10 বাৰ কৰিম। 1, 2, 3, 4, 5, 6, 7, 8, 9, and 10। এতিয়া আকৌ চকুটো 5 ছেকেণ্ডৰ কাৰণে বন্ধ কৰি ৰেষ্ট কৰিম আৰু এটা দীঘল কৰি উশাহ ল'ম আৰু লাহে লাহে চকুটো খুলি দিম। এইকেইটাই আছিলে চকুৰ এক্সাৰচাইজ আৰু এই এক্সাৰচাইজকেইটা আপোনালোকে সদায় কৰক। আপোনালোকে ৰেগুলাৰ কৰাৰ ফলত আপোনালোকৰ চকুৰ দৃষ্টিশক্তি বৃদ্ধি পাব।
আৰু এই এক্সাৰচাইজকেইটা সদায় কৰাৰ ফলত যিসকলে চশমা ব্যৱহাৰ কৰে তেওঁলোকে এইখিনি ব্যৱহাৰৰ পিছত লাহে লাহে চশমা ব্যৱহাৰ নকৰাকৈ চলিব পৰা হ'ব। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাওঁ। তেতিয়ালৈকে বাই বাই।